বন্ধুসকল, টোপনি হোৱা নাই কিন্তু এনেই সজাইছোহে গৰমত। আজি আপোনালোকক মই নতুন এটা বস্তু দেখুৱাম বুলি ভাবিছোঁ। মই য'ত থাকোঁ বানৰচলীয়া এলেকা, নিজৰ ঘৰ, আৰু ঘৰৰ পৰা খুব বেছি 1 কিলোমিটাৰ দূৰত এখন দৈনিক বজাৰ বহে, আৰু সেই দৈনিক বজাৰ আমাৰ যি নেকি শাক পাচলি বজাৰ। আহক আপোনালোকক শাক পাচলি বজাৰ কেনেকুৱাই, কোন চব্জি কি চলিছে আমি আপোনালোকক দেখাবলৈ যাওঁ। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে বন্ধুসকল, আহক আহক আমি প্ৰথমেই বিলাহী সুধিলোঁ। বিলাহীৰ দাম 80 টকা বুলি ক'লে পাৰ কিলো। আৰু আহক আমি আগলৈ যাওঁ। আগত আৰু তেনেকুৱা চব্জি আছে, আৰু এইখিনি লোকেল চব্জি নহয়, বাহিৰৰ পৰা অহা। বাহিৰৰ বুলি মানে কি হ'ল, খাৰুপেটীয়া, নগাঁও এনেকুৱা ধৰণৰ। এই আলু বজাৰত চলি আছে 16 টকা আৰু 18 টকা। এই হৈছে আহিনা কচু, আহিনা কচু কেজি 40 টকা। আহক আগলৈ যাওঁ। আৰু এয়া শুকান মাছৰ বেপাৰী। আহি থাকক, আহি থাকক। আৰু আগত আছে বেপাৰী, মোৰ লগে লগে আহি থাকক বন্ধুসকল। এতিয়া আমি সুধিম আকৌ ইয়াত আহিনা কচু দাম সুধিম কেইটকা। আহিনা কচু সুধিলোঁ 40 টকা বুলি ক'লে একেই দাম, আৰু বিলাহী সেই একেই 80 টকা। গতিকে আমাৰ ডেকাসকলেও হাত সাবতি পুহিয়ে থাকি অলপ অলপ আৰু সন্ধিয়া সময়ত চব্জি বেপাৰখন কৰিলেও বেয়া নহয়। গতিকে যিসকলে কৰিম বুলি ভাবিছে তেওঁলোকে আগুৱাই আহিব পাৰে। আৰু এতিয়া আমি সুধিম ইয়াত মানুহজনক, জিকা আছে আৰু ইয়াত আছে ভুল। ভুল সুধিলোঁ 40 টকা বুলি ক'লে, আৰু জিকা হুই দাম 40 টকা। গতিকে আমাৰ ডেকাসকল ভুটি বহি থকাতকৈ, নিবনুৱা নিবনুৱা বুলি নিজকে ভাবি থকাতকৈ, সৰুকৈ কিবা এটা কৰি বজাৰখনত বা তেনেধৰণে নিজৰ নিজৰ এলেকাত ব্যৱসায় এটা কৰিলে নিশ্চয় কিবা সকাহ পোৱা যাব। এয়া কাচকল। ধন্যবাদ বন্ধুসকল।